দেবতা মণ্ডলী দেবরাজ ইন্দ্রময় হরগর রজা প্রকৃতির হরবর ফন্দ মিলিত করি বিধাতার অপূর্ব সৃষ্টি এই অমরাবতীপুর আমার এই সাম্রাজ্য অনিন্দ খর ধারা সদা বিরাজিত এই অমরাবতীপুরে মন প্রাণ জোর করা মনয়ারে মাঝে মাঝে ভাই আহে কুকিলোর মাত অজস্র ভমরে বৌরখ পান করে কারণরে মাঝে স্বর্গীয় জ্যোতিরে ভরা এই অমরাবতীপুর সঁচাকৈয়ে নুহে জানো দেবতার অমূল্য সম্পদ সঁচা দেবরাজ ঐৰাৱতী হস্তি ঐশ্বৰ্যবা ঘোঁৰা আৰু পাৰিজাতি পুষ্পকে ধৰি অনেক সম্পদৰ গৰাকী আমি দেৱতা সমাজ নাই যৌতি জৰা ব্যাধি নুহে জ্যোতি মায়াৰী মৃত্যুৰ কুটিল সাধুকি দেৱতাৰ লীলাভূমি অমৰাৱতীপুৰ সঁচা দেবরাজ দেবতার যশ গৌরবর কথা শুঁৰে প্ৰতিনিতে সাধুৰ সমাজে দয়া স্নেহ মমতাৰে ভৰা এই সৰগ ৰাজ্যত আজি সুখেৰে কৰিছে বাস সকলো প্ৰজাই স্নেহময়ী জননীয়ে আনন্দৰ অশ্ৰুধাৰা বুহাই যিদৰে সেইদৰে দেৱগণৰ প্ৰতি বৰষিছে পুত আশীৰ্বাদ কিন্তু দেবরাজ কিন্তু কি দানৱৰ চক্ষু মাথো প্ৰতিনিতে স্বৰ্গৰাজ্যৰ প্ৰতি দানৱৰ সমেৰণ যেতিয়াই হয় প্ৰাৰম্ভণ তেতিয়াই দেখা পাওঁ মৃত্যুমুখী দানৱৰ কত আশা থাকি যায় এই সৰগৰ প্ৰতি দানৱৰ সেই আশা কদাপিতো নহ'ব পূৰণ দেৱগণ দেবরাজ ৰজাপতি যক্ষ মহাৰাজে তেওঁৰ কন্যা সতীৰ স্বয়ম্বৰ কৰি আয়োজন নিমন্ত্ৰণ জনাইছে আমাক যদি ইচ্ছা হয় সকলোতে যাব পাৰা আমাৰ লগত দেবরাজ ইচ্ছা মোৰ নাছিল সমুনি মহাৰাজ তথাপিও আপোনাৰ এই মহান যাত্ৰা কালত বিঘিনি আঁতৰ কৰি যাব এই গহৰাজ দক্ষপুৰীলৈ দেবরাজ আপোনাৰ অনুগত আমি অৱশ্যেই যাব লাগিব দক্ষপুৰীলৈ তেন্তে বৌধা দেৱগণ দেবরাজ দক্ষৰে নিমন্ত্ৰণ ৰক্ষা কৰি যাত্ৰা কৰোঁ আমি দক্ষপুৰীলৈ বলক বলুন দেবরাজ দেবরাজ
অতি দক্ষই ধরেই যিহৰি সতীৰ পাতি স্বয়ম্বৰে নিমন্ত্ৰিত তলিত্বৰে নাগ বন গন্ধৰ্ব কিন্নর আর সেই হেতু পত্রিকারে আমাকে করেছে নিমন্ত্রণ অতি পরমহৃদয় প্রয়োজন এদিক্ষণে যাও আমি স্বয়ম্বর সভালৈ বলমিত্র বলম্বর নেরেখু কারণ মিত্র সুন্দর সুন্দর সেনাপতি অতি সুন্দর আহক আহক দেবদাস পূজনীয় পিতৃদেৱ গুৰুদেৱ আৰু নিমন্ত্ৰিত নিপতিসকল সকলোৰে প্ৰতি প্ৰজাপতি দক্ষই জনাইছোঁ সশ্ৰদ্ধা আৰু ভক্তিৰ প্ৰণাম সাদৰেৰে কৰিব গ্ৰহণ আজি মোৰ বৰ আনন্দৰ দিন এই আনন্দময় মুহূৰ্তত এই শুভ সন্ধিক্ষণত মোৰ অতি মৰমৰ কন্যা প্ৰসূতিৰ হালাসৰে লাৰু সতীৰ স্বয়ম্বৰ কৰি আয়োজন আপোনালোকক নিমন্ত্ৰণ জনাই উপবিষ্ট কৰাইছোঁ এই স্বয়ম্বৰ সভা খন্তেক সময়ৰ পাছতে সতীয়ে তাই মনোনতজনৰ গলত বৰমাল্য কৰিব অৰ্পণ মাত্ৰ আপোনালোকে খন্তেকে অপেক্ষা কৰক গুৰুদেৱ আপুনি স্বয়ম্বৰৰ মূল কাৰ্য কৰক সম্পাদন প্ৰজাপতি বাস যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ সকলোকে দেখিছোঁ ৰাজন দেৱাদিদেৱ মহাদেৱ নাই কি উপস্থিত তোমাৰ স্বয়ম্বৰ সভা কোন দেৱাদিদেৱ মহাদেৱ
বাস ভূতৰ দেৱতা শিৱ অধিপতি কেৱল ক্ষিপ্ৰিত সমাজৰ নাই স্থান তাৰেই সভ্য সমাজৰ অতিশয় ঘৃণা কৰোঁ মই সেই শিৱ শংকৰক আৰু সেইবাবে কৰা নাই নিমন্ত্ৰণ মই ইচ্ছাকৃতভাৱে শান্ত হোৱা দক্ষ প্ৰজাপতি তেনেদৰে কটু বাক্য কৰি উচ্চাৰণ মনো কষ্ট নিদিবা আমাক কলুষিত নকৰিবা দেৱ সমাজক দেৱতাৰ চিৰপূজ্য দেৱতী পুৰাণীৰ নাইজনে স্থানটো মাৰাই স্বয়ম্বৰ সভাত আছে জানো দেৱতাৰ কিবা প্ৰয়োজন নাই কোনো দেৱতাৰ প্ৰয়োজন এই সমাজত গুচি যাওঁ আমি স্বৰ্গপুৰীলৈ আছে য'ত স্বৰ্গৰ অমৰ মণ্ডলী আছে য'ত সৃষ্টিকৰ ব্ৰহ্মাদেৱ নিজে এনেহেন দেৱ সমাজত ত্ৰিনয়ন উপেক্ষিত বিনাকাৰণত ব্ৰহ্মা বিষ্ণু মহেশ্বৰ একে কলেবৰ তথাপিতো নুবুজিলা মহিমা শিৱৰ দেৱতা মণ্ডলী পৰৰ অতিথি হৈ কোনে কাক কৰে নিমন্ত্ৰণ এই কথা আপোনালোকৰ নহয় বিবেচ্য ভূতৰ দেৱতাকে নিৰ্লজ্জ শংকৰ হ'ব পাৰে বাসৱ তোমাৰ উপাস্য দেৱতা তথাপিতো জানি শুনি তেনে ভুল নকৰে তক্ষয় এই প্ৰজাপ্ৰতি তক্ষৰ জীৱন্ত কালত ভূতৰ দেৱতাকে নিৰ্লজ্জ শংকৰকে কদাপিতো মই নকৰো আকাংক্ষা আৰু তাৰ বাবে তক্ষ যদি যাই ৰখাতল তাতো মই নকৰো আক্ষেপ শান্ত হোৱা দক্ষ শান্ত হোৱা দেৱতা মণ্ডলী মিছাতে তৰ্ক কৰি কালক্ষয় নালাগে কৰিব শুভ লগ্ন যাই পাৰ হৈ গতিকে যোৱা দক্ষ লৈ আহা তোমাৰ কন্যাক স্বয়ম্বৰ সভালৈ ভাল পিতামহ আপোনাৰ আজ্ঞা শিৰোগত কৰি লৈ আনো মই সতী তনয়া মহাগৰ্বে গৰ্বিত হৈ দক্ষ মহাৰাজে হেৰুৱালে হিতাহিত জ্ঞান সময়ত পাব ইয়াৰ উচিত প্ৰতিফল করুণা নারায়ণ নারায়ণ আহক দেৱঋষি আপোনাৰ সুমধুৰ গীত শুনিবৰ বাবে ৰৈ আছো আমি সকলোটি অতি আগ্ৰহেৰে এই কথা সঁচানে বাহু দেৱঋষি মই হলে নকলেও বুজিব পাৰিছে কাৰ বাবে অপেক্ষা কৰিছে আজি দেৱগণ এই স্বয়ম্বৰ চিন্তা নকৰিবা শুনা দেৱগণ উচিত সময়তে অপূৰ্ব সাজেৰে সাজি আহিব বৃষভ বাহন এই স্বয়ম্বৰ সভালৈ তোমালোকে খন্তেক অপেক্ষা কৰা না
সতী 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 নাকান্দিবি নাকান্দিবি সতী নাকান্দিবি আজি আজি তোৰ জীৱনৰ শুভ দিন শুভ লগ্ন তোৰ মিলিছে ভাগ্যত চাচোন চাচোন সতী তোৰ স্বয়ম্বৰৰ নিমিত্তে তোৰ পিতৃ দক্ষ প্ৰজাপতিয়ে কি অভিনৱ অভূতপূৰ্ব কৰিছে আয়োজন চাই গুৰুদেৱ পিতৃদেৱ দেৱঋষি আৰু যত মানে আছে নৃপতিসকল সকলোৱে অপেক্ষা কৰিছে সতী তোৰেই কাৰণে যাই পিতৃ মাতৃ দুয়োৱে তোক দিছো আশীৰ্বাদ বিধাতাৰ আশীৰ্বাদ শিৰে লৈ তুলি যাকে হয় মনপুত তোৰ তেওঁৰে গলত বৰ মাল্য কৰকৈ অৰ্পণ যাই নকৰিবি মনত সংকোচ ধীৰভাৱে স্থিৰ হৈ বিবেচনা কৰি যাকে হয় ইচ্ছাকৃত তোৰ সতী তেওঁৰে গলত এই পৰমাল্য তই কৰকৈ প্ৰদান প্রণাম করুতে প্রণাম দেবর্ষি কল্যাণ হোক হরে হরে সতী অভাকে কৰিব পাৰিছো না সতী উপস্থিত সভাৰ মাজত নাই মোৰ উপাস্য দেৱতা সতী কি কলি সতী বিশ্বৰে মিলিত এই শক্তিৰ মাজত নাই তোৰ উপাস্য দেৱতা তেন্তে কয় কোন
কোনটো ৰূপাস্য দেৱতা নাম কি থাকে ক'ত নিজে আজি মই প্ৰত্যক্ষ লৈ আদৰি আনিম সতী স্বয়ম্বৰী সভালৈ সতী সতী যিজনৰ চৰণ কমল আজীৱন মই কৰি আছো ধ্যান আজীৱন কৰি আছো ধ্যান হয় পিতা নাই হে পিতা নাই হে পিতা সতী নাই হে মহেশ্বৰ মহাদেৱ উপস্থিত সভাৰ মাজত দিয়া পিতা দিয়া দেখুৱাই ক'ত আছে মোৰ প্ৰাণৰ দেৱতা দিয়া পিতা দিয়া দেখুৱাই ক'ত আছে মোৰ প্ৰাণৰ দেৱতা তই সেই শংকৰৰ নাম লৈছ আৰু সেই শংকৰৰ কলতেই কৰিবি তোৰ বড় মাল্যদান নাই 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 আচলিত নয়া মোৰ কি বুজিবি তই এই সংসাৰৰ আও ভাও কথা নাজাননে বাৰু তই সেই শংকৰৰ কথা শুন সতী জটাধাৰী ভঙুৱা শংকৰ গাতাৰ ভস্মৰ ধূলা ডিঙিত তাৰ সৰ্পৰে মালা হল বিভ্ৰান্তৰে নাম লোৱা নীলকণ্ঠ সতী দেখিলেই তাৰ সেই কুৎসিত ৰূপ গানে নোম তোৰ উঠিব সিয়ৰে তদুপৰি সতী ৰজাৰ নন্দিনী তই নহয় তোৰ যোগ্য সেই ভঙুৱা শংকৰ আৰু শুন সতী জীৱনৰ এনে এটা পবিত্ৰ ক্ষণত শ্মশানৰ নিবাসীকে তোমাক শংকৰৰ নাম কৰি উচ্চাৰণ অপবিত্ৰ নকৰিবি তই মোৰে পবিত্ৰ সভা মনত স্থাপে নীতি বিতক্ষক হি মাতৃ ক্ষত্ৰিক মোৰে উচ্চাসীৰ অৱনত নকৰিবি ক্ষতি নুশুনাবা তেনে কথা বলা সতী পিতা তুমি কোৱাৰ দৰে তেওঁ নহয় ভূতৰ দেৱতা ৰক্ষ দেৱ নৰকণ্ঠৰ কীৰ্তন সকলোৰে বাবে পূজনীয় পিতা তেওঁ মোৰ প্ৰাণৰ দেৱতা মুখ বন্ধ কৰি সতী নকৰিবি আৰু শিৱৰে নাম উচ্চাৰণ নিস্তুহিতা বুলি অতপৰে মই আছো সহ্য কৰি আৰু নকৰো কোন কথা সৰ্বতক মাৰ্জনা কৰি
মনে মনে থাকা বসতি দয়াহীন মায়াহীন এই তক্ষৰ প্ৰাণত নাই নাই কোনো নিষ্ঠতা এই পিশাচিনীয়ে পিতৃক অৱমাননা কৰি আনাথিছে সেই নিৰ্লজ্জ শংকৰক আৰু সেইবাবে মই ছিন্ন কৰি মমতাৰ তোৰ ছিন্ন কৰি মায়াৰ বন্ধন নিক্ষেপ কৰিম তাইকে লৌহ কাৰাগাৰে যা পিশাচি শান্ত হোৱা দক্ষ প্ৰজাপতি অনৰ্থক নহবা উত্তেজিত হ'ব পাৰে কন্যা তোমাৰ মহাভাগ্যৱতী শুনা প্ৰজাপতি ধৰ্মমতে স্বয়ম্বৰ কৰি আয়োজন নোৱাৰিবা বাধা দিব তোমাৰ কন্যাৰ ইচ্ছা সাক্ষী আমি দেৱতা সমাজ মনৰ অভিলাষ জনালে সতী মন প্ৰাণ খপি দিছে শিৱৰ পদক নাই মিঠা শুনক পূজনীয় পিতামহ শুনক দেৱতা মণ্ডলী শ্ৰীচনা চৰণ কমল আজীৱন মই কৰিছো ধ্যান শ্মশান নিবাসী দেৱকুলৰ পাবি স্বামী মোৰ জিৰণি মৰণ আহা প্ৰভু নকৰি পলক স্থান দিয়া আমাকে তোমাৰ চৰণৰ তলত পূৰ্ণ কৰা মনোবচ্ছা অবলা সতী আহা প্ৰভু আহা নমঃ শিৱায় বন্ধ কর সতী নমঃ শিৱায় বাজি আশীপালে বিক্ষোভ বাসনে স্বয়ম্বৰ সভাতে ধন্য ধন্য সতী মনৰ কামনা তোমাৰ হল পূৰ্ণ সকলোৱে উচ্চ স্বৰে কৰা জয়ধ্বনি হৰ হৰ সঁচাকৈ আহি পালে নীলজ শংকৰ নাই মায়া স্বপ্ন প্ৰহেলিকা কলকাতা লৈ হস্ত মৰি এই মুহূৰ্ততে শেষ কৰোঁ মই শিৱৰ অস্তিত্ব সতী ভোলানাথ তুষ্ট আজি তোমাৰ ভক্তিত দেৱতী নয়ন অভাগী নায়াজে একো পূজাৰ সম্ভাৰ দুষ্ট সতী প্ৰভুৱে দাসীৰ প্ৰতি অকপট গ্ৰহণ কৰি মোৰে মালা ধৰি দিয়া স্থান তোমাৰ ৰাতুল পদত হৰ হৰ মহাদেৱ
गंगाधरं प्रणतपालकं माशोतुषां वन्दे सदा शिव हरिप्रिया छन्दमौलिं शिवा वन्दे सदा शिव हरिप्रिया সভাসদসকল দক্ষৰ দুহিতাই অবলা সতীক গ্ৰহণ কৰিলো মই অৰ্ধাংগিনী ৰূপে শ্মশান নিবাসীয়ে দৰিদ্ৰ শংকৰে আজিৰে পৰা গৃহস্থী ধৰ্ম কৰিব পালন হে দেৱগণ এবে আমি মাগিছো বিদায় বলা সতী এতিয়া আমি যাত্ৰা কৰো কৈলাশ ধামলৈ সতী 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 পিতামহ ক'ত ক'ত মোৰ প্ৰাণৰ সতী গুৰুদেৱ গুৰুদেৱ ক'ত ক'ত মোৰ হিয়াৰী জেউতী দেৱৰীষি ক'ত ক'ত মোৰ প্ৰাণৰ পুতলি সতী হৰ মহাদেৱ হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ বহুতি মিছাতেই মই কন্যা কন্যা বুলি অতদিন নাছিলো বুকুত সাৱতী সেই কন্যাই আজি পিতৃ মাতৃ কব মাননা কৰি গুচি গ'ল সংসাৰৰ লগা নাই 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 আৰু মই সহ্য নকৰো ঐ কোন ক'ত আছ লয়া হস্ত হস্ত মৰি এই মুহূৰ্ততে ধ্বংস কৰি কৈলাশ শিখৰ উঠাৰি আনো মোৰ প্ৰাণৰ সতী স্তব্ধ হোৱা দক্ষ প্ৰজাপতি দেৱৰ দেৱতা কৈলাশপতিক তেনেভাৱে তিৰস্কাৰ নকৰিবা তুমি এবাৰে মহাত্মা তুমি নাজানা সমলি ৰুদ্ৰৰূপ ধৰি যদি আবিৰ্ভাৱ হয় ত্ৰিশূলী শংকৰ হবা নেকি তুমি ৰক্ষা পাম বুলি মনে মনে থকা দেৱতা সমাজ দেৱতাৰ ষড়যন্ত্ৰ ভালদৰে উপলব্ধি কৰিছো মই মনে মনে দেৱতাৰ পাই সমৰ্থন ভূতৰ দেৱতা সেই নিৰ্লজ্জ শংকৰে আচম্বিতে প্ৰৱেশ কৰি মোৰ এই স্বয়ম্বৰ সভাত লৈ গ'ল কন্যা ৰত্ন মোৰ বুকু খোদা কৰি প্ৰজাপতি দেৱৰীষি ও বিধিৰ বিধানীটো নহয় সন্তান দেৱৰীষি সেই কথা ভাবি মনো কষ্ট নিদিবা নিজকে মহাভাগ্য যে তুমি দক্ষ প্ৰজাপতি শিৱ হ'ল জোঁৱাই তোমাৰ ৰাণী তুমিও কিন্তু মহাভাগ্যৱতী শিৱ হ'ল জোঁৱাই তোমাৰ
হৌৱা কৈলাশলৈ চোৱাচোন। হৰ হৰ মহাদেৱ, হৰ মহাদেৱ, হৰ মহাদেৱ। সতী শংকৰ গমন কৰিছে আনন্দ মনেৰে। সঁচাকৈয়ে ভাগ্যৱতী দক্ষৰ দুহিতা। দেৱৰো দেৱতা কৈলাশপতিকে ভক্তিভাৱে জয় কৰি বৰমাল্য কৰিলে প্ৰধান। বলা হেবে সকলোতে গতি কৰোঁ আমি নিজ নিজ স্থানে। বলক দেৱৰা। আহক পিতামহ, আহক দেৱৰ্ষি। প্রজাপতি আমি এবে বিদায় হেবা গেছি। প্ৰজাপতি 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 মহাভাগ্যৱান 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 তোমালোক দুয়ো। হেৰ ছাত্ৰ পৰি দেৱতা সমাজ তোষামত কৰ তহঁতি মোক ভাগ্যৱান বুলি, কিন্তু দেৱতাৰ ষড়যন্ত্ৰত পৰি লক্ষ্যভ্ৰষ্ট হ'ল আজি মোৰ। কিন্তু মনত ৰাখিবি হেৰ দেৱতা সমাজ, এই দক্ষ প্ৰজাপতিয়ে জীৱন্তে নাপাহৰে তৃপ্ত অপমান। শিৱ ভক্ত আছে যত এই দক্ষপুৰীত, সকলোকে নিজ হাতেৰে মই এজন এজন কৰি কৰিম নিধন। শিৱ ভক্ত আছে যত এই দক্ষপুৰীত, সকলোকে নিজ হাতেৰে মই কৰিম নিধন।